এইফালে মিঠাইৰ দোকান আছে, মাহৰ জিলাপি আছে, মাহৰ জিলাপি নাই দাদা, মাহৰ জিলাপি কেনেকৈ তাৰ আগিলো দিয়কচোন, কম নাই দাদা, খাই চাওঁ ন, খালে থাকিল মাহৰ জিলাপি এখন খালো, এইফালে গোটেই মিঠাইৰ দোকান, হাই ফ্ৰেণ্ড কি খবৰ, আজি আপুনি আমি আহিছোঁ জগা আৰ্থী পূজা চাব, কনিয়াস্থিত যিখন জগা আৰ্থী পূজা হয় ডাঙৰ হয় ইয়াতে আহিছোঁ আমি জগা আৰ্থী পূজা চাব, মই আৰু ৱাইফ আহিছোঁ, আপোনালোকক পূজাৰ ভিতৰ চলাটো দেখাম ভালদৰে, ব'লকচোন ভিতৰত সোমাই যাওঁ। চাকি জ্বলোৱাৰ কাৰণে হেৰি কৰিছে, সেৱা লোৱাৰ কাৰণে কি হৈছে ধৰ্মত, ৱাইফে কিবা ল'ব বিচাৰিছে, বাঁহৰে এইবিলাক বনাইছে, eyes you are real right now, you look